Hi everyone, good morning. Aru aji thanda ekebare kom. Ekhane amar sweater dekh khuli bolaisu. Rod ulaise bahut beshi. Ekhane bhabolu jo vlog tu jodi jodi arambho kori diu. Nahole pisol er kora. Kat jaba. Nakha kor apnalok sokole bahut beshi bhale ase. And welcome back to my YouTube channel. Ase belun khorot. Mor bilahi gosbu kiman dikhol hoise. Ei je bilahi lagibo aru. Ei, ei, baba boi sabu. Sendal juta noh kayak ekhuso agna parehi. Ana. Raba, to kolat lo mah. Ana. Kolat lo mah. Aja. Ayo. Ai. Tak sendal khus kai bo tak. Sendal khulile mane aru hi moja na rakhibo. Moja loi ahilu. Aru ari shori tu sweater je thui dibo lagibo. Hi mane ki kore টুপি মানে এক্সট্রা টুপি হি নিপিন্ধে নিপিন্ধে হেই কারণে এটু সোয়েটার পিন্ধাব লগা হয় নহলে জ্যাকেট জ্যাকেট ফুল স্লিভর যেটু এটুটা ডাঙর হয় তার জখন মানে জ্যাকেটও পাবলৈ নাই এনেক হইছে হেই কারণে এটু সোয়েটার হি বেছি পিন্ধে আইটু কি হয় ধুই দিলে এদিন বা দুদিন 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 লাগিব মানে হুকাওতে সো এখন ধুই দিউ রন্ধা বড়া করিব লগি আছে হাজবেন্ড আহি আছে সো জলদি জলদি কাম বন করি মেলি কাপড় কানে ধুই মেলি হই গল মোর লগতে মিষ্টৰ জোতা জোৰ ধুই দিলু এতিয়া যাব লাগিব বাহিৰত মানে আমাৰ ঘৰত বেছি ৰদ নপৰে ঠাণ্ডা দিনত গৰম দিনত কিন্তু পুৰা ৰদ পৰে ঠাণ্ডা দিনত একেবাৰে ৰদ নপৰে সম বাহিৰত শুকাই দিব লাগে শুকাই দিয়া এখন এখন ৰুমত মানে আমাৰ যেটো লাগিব হদে হদে লাগিয়ে থাকে তেনেকুৱা বস্তুবিলাক এইটো ৰুমত আছে আৰু বাকিখিনি হেইটোত আছে রুম ক্লিন করা হয়ে গেল এতিয়ালৈকে মই রন্ধা বড়ার ওসর যাবই নোৱাৰিলোঁ টেবুলখন তো লাগে সৰু লৰা ছোৱালী থাকিলে টেবুল লাগে আৰু খোৱা বোৱা পানী চানি ৰাখিবৰ কাৰণে আৰু এইখিনিয়ে এইটোৰ ৰুমত আৰু বিশেষ একোৱে নাই কেতিয়াৰ পৰা ভাবি আছোঁ ৰন্ধা বড়া কৰিম কৰিম কিন্তু এতিয়ালৈকে বজাৰ আহি পোৱা নাই আমাৰ মানে বজাৰ কৰা মানুহৰ বিৰাট অভাৱ আমি মানে ঘৰত দুজনী লেডিজ আৰু জেন্টছ তো এজনে আমাৰ সি গুৱাহাটীলৈ গ'লে আৰু আমাৰ ঝামেলা হৈ যায় বজাৰ কৰা মানুহ নাথাকে কেতিয়াবা বজাৰ কৰা অভাৱত উ শুনো ঠাণ্ডা লাগিছে চোৱা কেনেকুৱা কৈছে ঠাণ্ডা লাগিছে তোমাৰ ও হৈছে ইমান ঠাণ্ডা ৰিছো আজি আকৌ ফুচকা ঘৰত বনাই খালে আৰু বেছিয়ে টেষ্টি লাগে আলু পিটিকা আৰু হ'ল পানী খাই লওঁ মুখত পানী আহি আছে ভাঙি গ'ল এইটো ভাঙি গ'ল এইটো এনে খাই চাওঁ ফুটা ওলাইছে টেষ্টি দাদা ফুচকাখিনি খাই লওঁ আজি শুই থাকিলে আৰু মই অলপ মুখত ফেচ পেক লগালোঁ আৰু বহুত দিন হ'ল মুখত একো লগোৱা নাই আজিকালি ক'ত আৰু নিজৰ কাৰণে সময় নিজৰ কাৰণে সময় উলিয়াব নোৱাৰি অলপ টাইম পাইছোঁ আজি ভাবিলোঁ লগাই লওঁ শুকাইছে আৰু বেছি টাইম নাই আৰু জলদি জলদি গা ধুব লাগিব আইচি উঠিব আকৌ মিষ্টাৰো আহি পাব আহিলে আৰু কি গা ধুব তাৰ কাম আছে মোৰ আৰু টাইম নহ'ব শুকাইছে আৰু শুকালে জলদি জলদি গা ধুম দিনত মিনিমাম কমেও তিনিবাৰ মই উঠাব লাগে এইবোৰ গা ধুই মেলি ভাত চাত খাই অলপ শুই আছিলোঁ মিষ্টাৰ আহি পালে তাক কৈছিলোঁ এটা ৰেড কালাৰ কালাৰৰ কুৰকুৰে পায় সেইটো আনিব কৈছিলোঁ নাপালে বোলে তো বিংগলৈ আহিলে সেই ৰেড কালাৰ কুৰকুৰেটো বিৰাট টেষ্টি লাগে কিন্তু ইয়াতে নাপায় কৃষ্ণাই সেইফালে পায় চ' নাপালে বোলে সেইকাৰণে এইটো লৈ আহিলোঁ আৰু ঈশ্বৰ বল Thank you.
আমার বিম্ব খাওয়া স্টার্ট হয়ে গেছে আর কি খাইছা হুম তা কাপড় চেঞ্জ করে দিলো ঠান্ডা লাগিছে আর খাই আছে বিম্ব কানখিনি কাপড় লেতেরা করে আনিছে তা ধুব লাগিব মই রাতি ধুই থম দিনৰ কাৰণে থলে মই এলা লাগে ৰাতিপুৱা বেছি ঠাণ্ডা লাগে ধুব মন নাযায় ৰাতি ধুলে তথাপি ভাল লাগে এতিয়া হৈছে ৰাতি আঠটা আৰু মই বনাই আছোঁ আৰিছৰ কাৰণে খিচিৰি অলপ বনাই আছোঁ মানে গৰমে গৰমে বনাই এতিয়া গৰমে গৰমে খুৱাব পাৰিলে ভাল কাৰণ আগতে বনাই নথয়নে ঠাণ্ডা দিন আৰু আমি অলৰেডি খালোঁৱে মানে আজিকালি ৱেটটো ইমান বেছি বাঢ়িছে নহয় অলপ বিলাহী দি দিছোঁ মানে আজিকালি কি ইমান ৱেটটো বাঢ়িছে হোৱাৰ বিছনাত যোৱাৰ মিনিমাম দুঘণ্টা বা তিনি ঘণ্টা আগতে খোৱা লোৱা শেষ কৰিব ট্ৰাই কৰোঁ আৰু নিজকে বেয়া লাগে বেলেগে বা কি ক'ব নাজানো নিজকে বেয়া লাগে ইমান ৱেট বাঢ়িছে কুকাৰটো আকৌ কি হ'ল তেনেহ'লে খিচিৰিখিনি বনাই লওঁ আৰু ইয়াৰ জহা চাউল এড কৰি দিলোঁ যি জহা চাউল খায়ে বহুত বেছি ভাল পাওঁ অলপ সময় ভাজিম তাৰপিছত পানী এড কৰি দিম আৰিছৰ খিচিৰি বহাই মেলি আহিলোঁ এতিয়া অলপ বাহিৰতে ৰখি আছোঁ বহুত বেছি ঠাণ্ডা চাওক চাৰিওফালে আন্ধাৰ ধোঁৱা সেইটো মন হৈ গ'ল এতিয়া লৈ যাওঁ ৰুমত লৈ যাওঁ একেবাৰে আৰিছৰ ভাত লৈ আহিলোঁ ইয়াৰ থাল তাৰপিছত দালি পানী গোটেইখিনি ৰেডি এতিয়া তাক খোৱাবহে লাগে খালী আৰিছ আহা আছো ন এয়া আৰিছৰ খিচিৰি হৈ গ'ল ঠাণ্ডা হ'ব দিছোঁ ঠাণ্ডা হ'লে তাক খুৱাই দিম